গুড মর্নিং স্টুডেন্টস, আজি আমি কিহৰ বিষয়ে ডিসকাস কৰিম যে হাউ টু কনভার্ট এ ফ্ৰেকচনেল ডেসিমেল নাম্বাৰ ইনটু বাইনেৰী নাম্বাৰ। ঠিক আছে, এটা ফ্ৰেকচনেল ডেসিমেল নাম্বাৰক কেনেকৈ আমি বাইনেৰীত আমি কনভার্ট কৰি আমি তাক চাম। তাৰ কাৰণে আমি এক্সাম্পলটো কি লৈছোঁ, সে এটা 68.925 এটা নাম্বাৰ আমি লৈছোঁ, ডেসিমেল নাম্বাৰ য'ত আমাৰ ফ্ৰেকচনো আছে, সেই নম্বৰ আমি ধৰি লৈছোঁ যে 68.925। এতিয়া ইয়াক আমি কওঁতে সদায় দুটা পাৰ্টত আমি ভগাই ল'ব লাগে যাতে আমাৰ সহজ হয় মেথমেটিকেল ডিডাকশ্যনটো। তাৰ সেইকাৰণে যোনটো পইণ্টৰ আগত থাকে, তাৰমানে হোল নাম্বাৰটোক এটা পাৰ্টত আমি ধৰিব লাগে, যি যে ফাৰ্ষ্ট পাৰ্ট বুলি ধৰি লৈছোঁ, আৰু যিটো পইণ্টৰ পাছত থাকে সেইটোক আমি ছেকেণ্ড পাৰ্ট বুলি ধৰি লৈছোঁ। হ'ল, এতিয়া পইণ্টৰ আগত আমাৰ কোনটো নাম্বাৰ আছে, 68 নাম্বাৰটো। আৰু এই 68 নাম্বাৰটো আমি কেনেকৈ বাইনেৰীলৈ কনভাৰ্ট কৰোঁ এইটো অলৰেডি মোক ফাৰ্ষ্ট ভিডিঅ'টোত আছে, তোমালোকে সেই লিংকটোৰ পৰা এইটো চাই ল'বা। তেতিয়াহ'লে আমি 68টোক যদি মই বাইনেৰীলৈ কনভাৰ্ট কৰোঁ মই কিমান পাম, 1000100। হ'ল, 68টোক মই বাইনেৰীলৈ কনভাৰ্ট কৰিলে মোৰ নাম্বাৰটো হ'ব এইটো। হ'ল, আৰু তেতিয়া ৰিমেইনিং যোনটো পাৰ্ট আছে ডেট ইজ 0.925। এতিয়া মই 925টোক চাওঁ যে ইয়াক মই বাইনেৰীলৈ কেনেকৈ কনভাৰ্ট কৰোঁ। হ'ল, এতিয়া 925টোক মই যেতিয়া বাইনেৰীলৈ কনভাৰ্ট কৰিব লাগে তেতিয়াহ'লে মই কি কৰিম, এই 925 নাম্বাৰটোক মই দুইৰে ৰেচপেক্টিভলি মাল্টিপ্লাই কৰি যাম। ডেট ইজ 0.925×2। হ'ল, তেতিয়াহ'লে প্ৰথম নাম্বাৰটো কি আহিব, 2×5×10, অকলিবৰ 1×4×1=5, 2×9=18। ঠিক আছে, তেতিয়াহ'লে দশমিক যিহেতু আমাৰ তিনিটা সংখ্যাৰ আগত আছিলে, ইয়াতো মই কি কৰিম, তিনিটা সংখ্যাৰ আগত দশমিকটো কৰিম। ঠিক আছে, এতিয়া এই তিনিটা সংখ্যাৰ যোনটো নাম্বাৰ কেৰি কৰিছে, তাৰমানে 0.850 কাক কেৰি কৰি আছে, 1 নাম্বাৰটো কেৰি কৰি আছে, তেতিয়াহ'লে ইয়াত আমি কি পাম, কেৰি 1 বুলি কনচিডাৰ কৰিম। বুজি পাইছিলে, যে 0.850ৰ আগৰ নাম্বাৰটো, তাৰমানে পইণ্টৰ আগৰ যোনটো নাম্বাৰ ইয়াত কি বুলি কোৱা হয়, কেৰি বুলি কোৱা হয়, আৰু এই ক্ষেত্ৰত মোৰ কেৰি কিমান, 1। এগেইন এতিয়া মই আকৌ দশমিক মানে পইণ্টৰ পাছৰ নাম্বাৰটো, ডেট ইজ 0.850, ডেট ইজ 0.850×, তাক আকৌ টুৰে মাল্টিপ্লাই কৰিম। হ'ল, তেতিয়াহ'লে মই কি পাম চোৱা, 2×0=10, অকল পাৰে 2×8=16। ঠিক আছে, তাৰপিছত তেতিয়াও পইণ্টৰ পাছত তিনিটা সংখ্যাৰ আগত পইণ্ট আছে, সেইকাৰণে আমি তিনিটা সংখ্যাৰ আগত কি কৈছোঁ, তেতিয়াহ'লে ইয়াতো কি হ'ব, আমাৰ কেৰি কিমান হ'ব, 1। হ'লনে, এগেইন আমি কিমান পালোঁ, 0.700, ইয়াকো আকৌ আমি টুৰে মাল্টিপ্লাই কৰি যাম। হ'ল, টুৰে মাল্টিপ্লাই কৰিলে আমি কিমান পালোঁ, 0014। হ'লনে, তেতিয়াহ'লে ইয়াতো আমাৰ কিমান আহিলে, কেৰি আহিলে আমাৰ 1। একেধৰণে আমি এইবাৰ কাক মাল্টিপ্লাই কৰিম, 0.400×2 মাল্টিপ্লাই কৰিম। হ'ল, তেতিয়াহ'লে কিমান আহিব, 008। হ'লনে, এতিয়া চোৱা, ইয়াত আমি একো নাই, পইণ্টৰ আগত আমি একো সংখ্যা পোৱা নাছিলোঁ, একো নাই মানে আমি 0, ডেট মিনছ ইয়াত আমাৰ কেৰি কিমান আহিব, 0। একেধৰণে আকৌ 0.800ক আকৌ আমি 2ৰে মাল্টিপ্লাই কৰিলোঁ, কিমান হৈ গ'ল, 0016। হ'ল, তেতিয়াহ'লে ইয়াত আকৌ আমি কেৰি কিমান পালোঁ, 1 পালোঁ। হ'ল, এতিয়া আকৌ যদি আমি 0.600×2 তাক আকৌ মাল্টিপ্লাই কৰোঁ, তেতিয়াহ'লে কিমান পালোঁ, 0012। হ'লনে, কেৰি আমি কিমান পালোঁ, 1 পালোঁ। হ'ল, এতিয়া কথাটো চোৱা, আমি এই যে মাল্টিপ্লিকেশ্যনটো আছে, এই মাল্টিপ্লিকেশ্যনটো আমি কিমান দূৰলৈকে কৰিম। হ'ল, এতিয়া আমাৰ 0.20 পালোঁ, তাতো আমি কেৰি 1 পাইছোঁ। হ'লনে, এগেইন যদি আৰু এটা আমি ঘৰ ছাপ'জ কৰিলোঁ, ডেট ইজ 0.00×2 কৰিলে কিমান আহিব, 0022 মাল্টিপ্লাই কৰিলে 4, আৰু ইয়াৰ ক্ষেত্ৰত কিমান আহিলে, কেৰি আহিলে আমাৰ 0। হ'লনে, আৰু অলৰেডি আমি এই সংখ্যাটো দেখিছেনে, এইটো আকৌ আমি পাই গৈছোঁ, 0.400 সংখ্যাটো আমি অলৰেডি মাল্টিপ্লাই কৰিছোঁ। হ'ল, এতিয়া আকৌ আমি এইটো যদি মাল্টিপ্লাই কৰোঁ, এই লাষ্টৰ ষ্টেপকেইটাকে বাৰে বাৰে আমাৰ ৰিপিট হৈ গৈ থাকিব। হয়নে, তেতিয়াহ'লে আমি যেতিয়া পালোঁ যে ৰিপিট নাম্বাৰটো যেতিয়া আমি পালোঁ, সেইটো সময়তে আমি আমাৰ মানে যিখিনি মাল্টিপ্লিকেশ্যন আছে আমি ইমানতে আমি ষ্টপ কৰি দিলে হ'ল। ঠিক আছে, যে আমি ৰিপিট সংখ্যাটো পালোঁ, আকৌ যদি মই 0.400 মাল্টিপ্লাই কৰি যাওঁ, তেনেকৈ আকৌ আগৰকেইটাৰ নিচিনাকৈ কিমান ওলাব, কেৰি 0 ওলাব, তাৰপিছত আকৌ 0.800 পাম, তাত আকৌ কেৰি 1 ওলাব, তেনেকৈ আমি নাম্বাৰকেইটা পাই থাকিম। হ'ল, সেইকাৰণে আমি কি কৰিব লাগিব, য'ত আমি ছেম নাম্বাৰটো পালোঁগৈ সেইখিনিতে আমি আমাৰ যিখিনি কেলকুলেশ্যন আছে সেইখিনিতে আমি ষ্টপ কৰি দিম। হ'লনে, বা কেতিয়াবা কি হৈ যায়, তোমালোকে ধৰা বহুতবাৰ কৰিলা, 10 বাৰমান কৰিছা, কিন্তু তোমালোকে ৰিপিট নাম্বাৰটো পোৱাগৈ নাই, তেনেকুৱাত কি হয়, আমি ইমানবাৰ বাৰে বাৰে আমি কেলকুলেশ্যন কৰি থকাৰ প্ৰয়োজন নাই, আমি জাষ্ট চাব লাগিব যে আমাৰ ডেচিমেল নাম্বাৰটোত কিমানটা সংখ্যালৈকে আছে। হ'ল, ডেট ইজ পইণ্টৰ পিছত আমাৰ 3টা সংখ্যালৈকে আছে। হ'ল, তেতিয়াহ'লে আমি যদি 3টা সংখ্যালৈকেও আমাৰ লিখোঁ,
তাৰমানে বাইনাৰী নাম্বাৰটো যদি আমি পইণ্টৰ পিছত যদি তিনিটাও সংখ্যা আমি উলিয়াই দিব পাৰোঁ তেতিয়াও আমাৰ কেলকুলেশ্যনটো আমাৰ শুদ্ধ বুলিয়ে ধৰা হয়, ঠিক আছে। আৰু কেতিয়াবা কি হৈ যায় যে যেতিয়া কিছুমান নাম্বাৰৰ ক্ষেত্ৰত কি হয়, এইটো যে আমি পাই গৈছোঁ কিছুমান আমি জিৰ' হৈ যায়গৈ, হ'ল জিৰ' হৈ গ'লে সেইটোতে আমি কেলকুলেশ্যনটো আমি ষ্টপ কৰি দিব লাগে। তাৰমানে পইণ্ট জিৰ' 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 যদি পাওঁ তাক আকৌ টুৱে মাল্টিপ্লাই কৰিলে কি হ'ব, জিৰ' হৈ গৈ থাকিব, সেইকাৰণে সিমানতে আমি কেলকুলেশ্যনটো ষ্টপ কৰি দিওঁ, ঠিক আছে। এইখিনি বুজি পাইছা? এতিয়া চোৱা, তেতিয়াহ'লে আমাৰ যোনটো ডেচিমেল ফ্ৰেকশ্যনেল ডেচিমেল নাম্বাৰ দিছে 7.925, তাক আমি বাইনাৰী নাম্বাৰটোলৈ যেতিয়া কনভাৰ্ট কৰিলোঁ বাইনাৰীটো কিমান পালোঁ, এইবাৰ খালি আমি কি কৈছিলোঁ আমাৰ হোল নাম্বাৰটো থাকোঁতে আমি তলৰ পৰা ওপৰলৈ গৈছিলোঁ, এইবাৰ আমি কি হিম ওপৰৰ পৰা তললৈ যাম, হ'ল আমি আমাৰ মোৰ কাৰ্চৰডাল দেখিছে ওপৰৰ পৰা তললৈ আহিছে। তেতিয়াহ'লে মোৰ ইয়াত নাম্বাৰটো কিমান আছে, 1110 1110, তাৰমানে 1110 1110, তিনিটা ওৱান জিৰ' তাৰপিছত আকৌ 1110, ঠিক আছে। এতিয়া তেতিয়াহ'লে মই কিমান পালোঁ, এজ এ হ'ল মই যদি নাম্বাৰটো দেখিবলৈ হয় 68.925, নহ'ল এইটো মোৰ এটা ডেচিমেল নাম্বাৰ আছিলে, আৰু ইয়াক মই বাইনাৰীলৈ কনভাৰ্ট কৰোঁতে কিমান পাইছোঁ, 68ৰ কাৰণে পালোঁ মই 1000 1000, পইণ্ট থাকিলে সদায় পইণ্ট দিবা, পইণ্টৰ পাছত আমি কিমান পাইছোঁ, মই 925ৰ কাৰণে কিমান পালোঁ, 1110 1110, হ'ল ইমানটো। আৰু কেতিয়াবা কিছুমান কুৱেশ্যনত যদি কৈ দিয়ে যে তোমালোকে বাইনাৰী নাম্বাৰটো কিমানটা সংখ্যালৈকে উলিয়াব লাগিব, কেতিয়াবা ধৰা তিনিটা বা কেতিয়াবা চাৰিটা তেনেকৈ মেনশ্যন কৰি দিলে কুৱেশ্যন পেপাৰখনত, তোমালোকে সেই যিমানটো সংখ্যালৈকে মেনশ্যন কৰি দিয়ে সিমানটো সংখ্যালৈকে উলিয়ালে হ'ল, হ'ল এইটো হৈ গ'ল তোমালোকৰ, এইটো হৈ গ'ল তোমালোকৰ বাইনাৰী নাম্বাৰ, হয়নে? তেতিয়াহ'লে 68.925ক আমি বাইনাৰীলৈ কনভাৰ্ট কৰিলে ইমানটো নম্বৰ ল'ব, ঠিক আছে, বুজি পাইছা? এতিয়া চোৱা, এতিয়া আকৌ আমি কি চাবলৈ ওলাইছোঁ যে হাউ টু কনভাৰ্ট এ ফ্ৰেকশ্যনেল বাইনাৰী নাম্বাৰ ইন টু এ ডেচিমেল নাম্বাৰ, ঠিক আছে। ইয়াৰ কাৰণে আমি আমাৰ আগৰ নাম্বাৰটোকে এজ এন এক্সাম্পল হিচাপে লৈছোঁ, যিটো আছিলে আমাৰ ডেচিমেল নাম্বাৰটো আছিলে ধৰক 68.925, আৰু তাক আমি বাইনাৰীলৈ কনভাৰ্ট কৰোঁতে এইটো নাম্বাৰ পাইছিলোঁ। এতিয়া আকৌ আমি উল্টাকে এই বাইনাৰী নাম্বাৰটোকে আমি ডেচিমেললৈ কনভাৰ্ট কৰি চাওঁ যে আমি ইয়াক একেটা নাম্বাৰ আমি পাওঁ নে নাপাওঁ, হ'ল ইয়াতো এতিয়া যোনটো আমাৰ বাইনাৰী নাম্বাৰ আছে ডেট ইজ এ 1000 1100.1110, হ'ল এতিয়া এই বাইনাৰী সংখ্যাটোকো আমি আগৰটোৰ নিচিনাকৈ দুটা পাৰ্টত ভগাই লৈছোঁ, পইণ্টৰ আগৰখিনিক এটা পাৰ্টত ফাৰ্ষ্ট পাৰ্ট হিচাপে আৰু পইণ্টৰ পাছৰখিনিক আমি আনটো পাৰ্ট ছেকেণ্ড পাৰ্ট হিচাপে লৈছোঁ, হ'ল। এতিয়া পইণ্টৰ আগত যিকেইটা বাইনাৰী নাম্বাৰ আছে সেই বাইনাৰীখিনিক কেনেকৈ আমি ডেচিমেললৈ কনভাৰ্ট কৰোঁ সেইটো মোৰ ফাৰ্ষ্ট ভিডিঅ'টোত আছে, তোমালোকে সেইটো চাই ল'বা। আৰু ইয়াক আমি কনভাৰ্ট কৰিলে কিমান পাম, 68 পাম, হ'ল। এইখিনি এই যিটো আমি বাইনাৰীটো ডেচিমেল যিটো কনভাৰ্চন পাইছোঁ সেইটো তোমালোকৰ মোৰ ফাৰ্ষ্ট ভিডিঅ'ৰ লিংকটো চালে তোমালোকৰ ক্লিয়াৰ হ'ব, ঠিক আছে। এতিয়া আমি পইণ্টৰ পাছৰখিনি সংখ্যালৈ আহোঁ, তেতিয়াহ'লে আমাৰ পইণ্টৰ পাছত আমাৰ কি কি নাম্বাৰ আছে, 0.1000 0.1110, হ'ল এই পইণ্ট নাম্বাৰটো আছে। এতিয়া চোৱা মোৰ তেতিয়াহ'লে পইণ্টৰ পাছত কিটো নাম্বাৰ আছে, 0.1110 1110, এতিয়া এই বাইনেৰী ফ্ৰেকশ্যনেল বাইনেৰী নাম্বাৰটোক মই কি কৈছোঁ, ডেচিমেললৈ কনভাৰ্ট কৰিব লাগে। এতিয়া যেতিয়া মই ফ্ৰেকশ্যনেল বাইনেৰী নাম্বাৰ এটাক ডেচিমেললৈ কনভাৰ্ট কৰিবলৈ যাওঁ তেতিয়া মোৰ আগৰ নিচিনাকেই মই এটাক আমি টু টু দি পাৱাৰ হিচাপে প্ৰডাক্টখিনি কৰি যাব লাগিব। জাষ্ট ডিফাৰেঞ্চটো হ'ব কি হয়, আগতে আমি মিনিমাম টুৰ মিনিমাম পাৱাৰটো টু টু দি পাৱাৰ জিৰ'লৈকে লিখিছিলোঁ হোল নাম্বাৰৰ কাৰণে, কিন্তু যেতিয়া মোৰ ফ্ৰেকশ্যনেল থাকে তেতিয়া মই কি কৰিব লাগিব, পাৱাৰটো টু টু দি পাৱাৰ মাইনাছ ওৱানৰ পৰা ষ্টাৰ্ট কৰিব লাগিব। মানে তাৰমানে এই ওৱানৰ কাৰণে 1 × 2⁻¹⁰, তাৰ ছেকেণ্ডটোৰ কাৰণে 1 × 2⁻¹২, থাৰ্ডটোৰ কাৰণে 1 × 2⁻¹³, তাৰমানে এনেকৈ আমাৰ মাইনাছৰ ফালে পাৱাৰবিলাক বাঢ়ি বাঢ়ি গৈ থাকিব এইটো টাইপছ। ঠিক মই এটা লিখি দেখুৱাইছোঁ কেনেকৈ হ'ব, চে ওৱান প্ৰথম নাম্বাৰটো ওৱান আছে, ওৱানৰ কাৰণে আমি কিমান লিখিম, 2⁻¹⁰, তাৰমানে আমাৰ জিৰ'ৰ পৰা ষ্টাৰ্ট হৈ পইণ্টৰ পাছৰখিনিক আমি -1 -2 -3 তেনেকৈ আমি পাৱাৰ হিচাপে আমি ধৰি যাম, হ'ল। তাৰপিছতো প্লাছ 1 × 2⁻¹২ প্লাছ 1 × 2⁻³, আকৌ তেনেকৈ প্লাছ 0 আছে 0 × 2⁻¹⁴ আহিলে 4 প্লাছ 1 আছে 1 × 2⁻¹⁵ প্লাছ আকৌ 1 আছে 1 × 2⁻¹⁶ প্লাছ 0 আছে 0 × 2⁻¹⁷, ঠিক আছেনে? আমাৰ টুৰ পাৱাৰকেইটা কি হৈছে,
করসপন্ডিং ইয়া সেভেনটা সংখ্যা আছে ওয়ান টু থ্রি ফোর ফাইভ সিক্স সেভেন সেভেনটা আছে এখানে পাওয়ারটা আমার কেনকে গেছে টু টু দি পাওয়ার মাইনাস ওয়ান ওয়ান ইন্টু টু টু দি পাওয়ার মাইনাস টু ওয়ান ইন্টু টু টু দি পাওয়ার মাইনাস থ্রি আকো জিরো ইন্টু টু টু দি পাওয়ার মাইনাস ফোর ওয়ান ইন্টু টু টু দি পাওয়ার মাইনাস ফাইভ ওয়ান ইন্টু টু টু পাওয়ার মাইনাস সিক্স আর জিরো ইন্টু টু টু দি পাওয়ার মাইনাস সেভেন তাহলে সেভেনটা নাম্বার আছে কারণে আমি সেভেনটা আছে হল এটা যদি আকো আমি ক্যালকুলেশন করে চাও কি পাম চা ওয়ান ইন্টু টু টু দি পাওয়ার মাইনাস ওয়ান দ্যাট মিন্স ওয়ান বাই টু প্লাস ওয়ান বাই ফোর প্লাস ওয়ান বাই এইট পিছরটো জিরো আছে কারণে মাল্টিপ্লাই করলে আমার জিরো আহিলে ওয়ান বাই টু টু দি পাওয়ার ফাইভ দ্যাট ইজ আমার কি হয়ে গেল এইট আর তারমানে সিক্সটিন থার্টি টু হল প্লাস তেনেকে আমার কিমান আহিলে টু টু দি পাওয়ার মাইনাস সিক্স আছে মাইনাস সিক্সর কারণে আমার কিমান আহিব থার্টি টু হলে ফোর সিক্সটি ফোর হলে ওয়ান বাই সিক্সটি ফোর আর টু টু দি পাওয়ার মাইনাস সেভেন কিন্তু তার লগত জিরো মাল্টিপ্লাই হয়ে আছে কারণে আলটিমেটলি আমি কিমান পাম জিরো পাম হলে আর এটা এইকটা ক্যালকুলেশন করে চাও তোমালে কিমান পাবা এইকটা ক্যালকুলেশন করে গেলে আমি কি হয়ে গেল আর এটা চা আমি এই ক্যালকুলেশন করলে কি পালো ফিফটি নাইন বাই সিক্সটি ফোর আর সিক্সটি ফোরে ফিফটি নাইনক ডিভাইড করলে আমার ভ্যালুটো ওলাই গে পয়েন্ট নাইন টু ওয়ান এইট সেভেন ফাইভ বাট আমার যখন ডেসিমেলত আমার যখন নাম্বার আসে সেইটাত আসলে আমি নাইন টু ফাইভ বলে কনসিডার করছিল কিন্তু ইয়াত আমার নাইন টু ফাইভ ওলোয়া নাই হল ইয়াত ওলাইছে পয়েন্ট নাইন টু ওয়ান এইট সেভেন ফাইভ তার মানে এই নিয়ারলি ইকুয়াল টু কি হব পয়েন্ট নাইন টু এইট আছে দ্যাট ইজ আমার টু টু পয়েন্ট নাইন টু আমি যদি তিনটা সংখ্যা হিসাবে ধরো দ্যাট ইজ আমার ভ্যালুটো আমার কি হব পয়েন্ট নাইন টু টু হব হল কিন্তু আমার তেতিয়াহলে আমি মানে বাইনারি কনভার্সনটো দ্যাট ইজ আমার বাইনারি নাম্বারটো আসলে ওয়ান ট্রিপল জিরো ওয়ান ডাবল জিরো পয়েন্ট ওয়ান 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 জিরো ওয়ান ওয়ান জিরো এই যোন আমার এজ এ হোল যোন বাইনারি নাম্বার আসে তাক আমি কি করলো ডেসিমেল কনভার্ট করতে তাহলে আমি কি পালো সিক্সটি এইট পয়েন্ট আমি এক্সেক্টলি আমি পাইছো নাইন টু টু হল কিন্তু যেতিয়া মোর আগতে মই যেটা দেখাইছিলো এটা সিক্সটি এইট পয়েন্ট তাত মই লিখেছিলো নাইন টু ফাইভ হল তেতিয়াহলে আমার অকমান ডিফারেন্স আছে সেই ডিফারেন্স আমার কিহর কারণে আছে বিকজ আমি যেটা ফ্রেকশনত আমি ডিডাকশনব করে আছো আমি চা ডেসিমেলর বাইনারিরপরা ডেসিমেল যাওয়াতে বা ডেসিমেলর পর বাইনারি যাতে আমি গোটে নাম্বারটো আমি ওলোয়া নাই আমি এটা স্টেপত আমি রখাই দিল হল আর সেইটো এজ এ মানে এপ্রক্সিমেট ভ্যালুটিহে আমি উলিয়াব পাৰিছো মানে সেইকাৰণে আমি স্লাইট অকমান ডিফারেন্স আমার ইয়াত ওলাইছে হল আগত আসলে আমার পয়েন্ট নাইন টু ফাইভ কিন্তু এতিয়া আমি এটো কনভার্ট করতে আমি কিমানলৈকে উলিয়াইছিলো সিক্সটি এইট পয়েন্ট নাইন টু ফাইভ হল এটো হয়ে গেল আমার কিমান ডেসিমেললৈ কনভার্ট করি বুঝি পালানে এইটো বাইনারি সংখ্যাটো আমি ডেসিমেললৈ কনভার্ট করতে তেলে কি পালো সিক্সটি এইট পয়েন্ট নাইন টু টু ঠিক আছে এতিয়া চোৱা এতিয়া আকৌ আমি কি চাবলৈ ওলাইছোঁ যে হাউ টু কনভার্ট এ ফ্ৰেকশ্যনেল বাইনাৰী নাম্বাৰ ইন্টু এ ডেচিমেল নাম্বাৰ ঠিক আছে ইয়াৰ কাৰণে আমি আমাৰ আগৰ নাম্বাৰটোকে এজ এন এক্সাম্পল হিচাপে লৈছোঁ যিটো আছিলে আমাৰ ডেচিমেল নাম্বাৰটো আছিলে ধৰক সিক্সটি এইট পইণ্ট নাইন টু ফাইভ আৰু তাক আমি বাইনাৰীলৈ কনভাৰ্ট কৰোঁতে এইটো নাম্বাৰ পাইছিলোঁ এতিয়া আকৌ আমি উল্টাকে এই বাইনাৰী নাম্বাৰটোকে আমি ডেচিমেললৈ কনভাৰ্ট কৰি চাওঁ যে আমি ইয়াক একেটা নাম্বাৰ আমি পাওঁ নে নাপাওঁ হ'ল ইয়াতো এতিয়া যোনটো আমাৰ বাইনাৰী নাম্বাৰ আছে দেট ইজ এ ওৱান ট্ৰিপল জিৰ' ওৱান ডাবল জিৰ' পইণ্ট ওৱান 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 জিৰ' ওৱান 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 জিৰ' হ'ল এতিয়া এই বাইনাৰী সংখ্যাটোকো আমি আগৰটো নিচিনাকৈ দুটা পাৰ্টত ভগাই লৈছোঁ পইণ্টৰ আগৰখিনিক এটা পাৰ্টত ফাৰ্ষ্ট পাৰ্ট হিচাপে আৰু পইণ্টৰ পাছৰখিনিক আমি আনটো পাৰ্ট ছেকেণ্ড পাৰ্ট হিচাপে হ'ল এতিয়া পইণ্টৰ আগত যিকেইটা বাইনাৰী নাম্বাৰ আছে সেই বাইনাৰীখিনিক কেনেকৈ আমি ডেচিমেললৈ কনভাৰ্ট কৰোঁ সেইটো মোৰ ফাৰ্ষ্ট ভিডিঅ'টোত আছে তোমালোকে সেইটো চাই ল'বা আৰু ইয়াক আমি কনভাৰ্ট কৰিলে কিমান পাম সিক্সটি এইট পাম হ'ল এইখিনি এই যিটো আমি বাইনাৰীটো ডেচিমেল যিটো কনভাৰ্চন পাইছোঁ সেইটো তোমালোকৰ মোৰ ফাৰ্ষ্ট ভিডিঅ'ৰ লিংকটো চালে তোমালোকৰ ক্লিয়াৰ হ'ব ঠিক আছে